জুনমণি ৰাভাৰ মৃত্যুত গভীৰ ৰহস্য। পোষ্টমৰ্টেম প্ৰতিবেদনত উন্মোচিত হৈছে ৰহস্য। প্ৰকৃততে এয়া হত্যা, আত্মহত্যা নে দুৰ্ঘটনা? যিকোনো উপায়ে দোষী ধৰা পৰে, শাস্তি পায়, সেইটোৱে বিচাৰিছোঁ। চি আই ডিয়ে চলাই আছে অনুসন্ধান। অতি কম দিনৰ ভিতৰতে বিভিন্ন অপৰাধ কঠোৰ হাতেৰে দমন কৰি নিজকে এগৰাকী সাহসী আৰক্ষী বিষয়া হিচাপে চিনাকি দিবলৈ সক্ষম হোৱা এছ আই জুনমণি ৰাভাৰ ৰহস্যজনক মৃত্যুৱে আজি চতুৰ্থ দিনত ভৰি দিলে। জুনমণিৰ মৃত্যুক সহজভাৱে ল'ব পৰা নাই কোনোৱে। বিশেষকৈ জুনমণিৰ মৃত্যুক লৈ ফাদিল হোৱা এটা ভাইৰেল ফোন কল আৰু প্ৰত্যক্ষদৰ্শী প্ৰণৱ দাসৰ ভাইচুৱাই তোলপাৰ লগাইছে ৰাজ্যৰ গৃহ বিভাগত জুনমণিৰ মৃত্যুৰ অভিযোগৰ আঙুলি আৰক্ষীলৈ। লখিমপুৰ, নাওবৈচা, নগাম আৰক্ষীৰ বিৰুদ্ধে উঠিছে ভয়ংকৰ অভিযোগ। বঙহেই ল'লে নেকি বঙহৰ প্ৰাণ? সমগ্ৰ তথ্য সামাজিক মাধ্যমত ফাদিল হোৱাৰ লগে লগেই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। জুনমণিৰ মৃত্যুৰ তদন্ত চি বি আইক হস্তান্তৰ কৰাৰ পোষকতা কৰিছিল মুখ্যমন্ত্ৰীয়ে। চি আই ডিয়ে অত্যন্ত সুন্দৰভাৱে তদন্তৰ প্ৰক্ৰিয়া আগবঢ়াইছে। যদি পৰিয়াল কিবা কাৰণত ভাবে যে চি আই ডি তদন্তত তেওঁলোক সন্তুষ্ট নহয়, যদি চি বি আইলৈকেও দিব লাগে মই চি বি আইলৈকেও দি দিম। কিন্তু মই মাতৃগৰাকীক এইটোৱে অনুৰোধ কৰিম যে অসম পুলিচে বা আমাৰ চি আই ডি ডিপাৰ্টমেণ্টে নিৰপেক্ষভাৱে তদন্ত কৰিব, কাৰণ জুনমণি ৰাভাও অসম আৰক্ষীৰে বিষয়া আছিল। বৃহস্পতিবাৰে জুনমণিৰ ৰহস্যজনক দুৰ্ঘটনাৰ অন্যতম সাক্ষী প্ৰণৱ দাসক অনুসন্ধানৰ খাতিৰত লৈ যায় আৰক্ষীয়ে। প্ৰণৱ দাসক লৈ ঘটনাস্থলীত নগাম আৰক্ষী। কেনেকৈ দুৰ্ঘটনা সংঘটিত হ'ল বৰ্ণনা কৰিলে প্ৰণৱ দাসে। সমান্তৰালভাৱে জুনমণিৰ মৃত্যুৰ পোষ্টমৰ্টেমৰ প্ৰতিবেদনেও আচম্বিত কৰিছে সকলোকে। পোষ্টমৰ্টেমৰ ৰিপৰ্ট মতে জুনমণিৰ মূৰ, বুকু, তলপেটত গুৰুতৰ আঘাতৰ চিন স্পষ্ট। মূৰৰ পিছফালেও আঘাতৰ চিন পাইছে চিকিৎসকে। আকস্মিক আঘাতৰ বাবে হৃদক্ৰিয়া বন্ধ হৈ মৃত্যু ঘটিছে জুনমণিৰ। এই সকলোবোৰৰ মাজতে পৰিয়ালৰ লোকে জুনমণিৰ মৃত্যুৰ তদন্ত চি বি আইৰ হাতত অৰ্পণ কৰিবলৈ আহ্বান জনাইছে মুখ্যমন্ত্ৰীক। চি বি আইৰ তদন্তটো বিচাৰিছোঁহে। মুখ্যমন্ত্ৰী মহোদয়ে জানে আৰু কি কৰে মই নাজানো। অনুৰোধ কৰিছোঁ যাতে যিকোনো উপায়ে দোষী ধৰা পৰে, শাস্তি পায়, সেইটোৱে বিচাৰিছোঁ। মোৰ তাতে বহুত কাপোৰ কানি বস্তু আছে, মই কৈয়ে আছোঁ। মই ইমান ৰেলি ক'ব নোৱাৰোঁ। তেওঁ কৈছিলে যে আভা দুটি দাদাৰ লগত মই আছোঁ, সেইটোৱে লাষ্ট তেওঁৰ লগত কথা পতা। পিছত তেওঁ ফোন মাৰিছে যদিও ৰিং কৰিছিলে, ফোনটো উঠোৱা নাছিলে। যোগাযোগ কৰিব দিছিলে নাই? আমি তেওঁলোকক বিচাৰিছিলোঁ, কিন্তু তেওঁৰ লগত খুব ইমাৰ্জেঞ্চি কাৰণে তেওঁ ক'ৰবাত যাবলগীয়া হ'ল। তেওঁক লগত লৈ গৈছে, তেতিয়া কৈছে যে তেওঁ প্ৰত্যক্ষদৰ্শীজনক আপোনালোকে মুখামুখি মই অকণমান দেখা পালোঁ, কিন্তু মোৰ কোনো কথা পতা নাই। মই এবাৰ চেহেৰাটো চালোঁ, কাৰণ তেওঁকো আমি ধন্যবাদ দিছোঁ, তেওঁ আমাৰ কোনো ব্লাড ৰিলেশ্যনৰ নহয়। তথাপিও ইমান আগবাঢ়ি ইমান কষ্ট খাইছে, বেচেৰা আহি পেলাই থানা লকাপ ঠাই লকাপ নহয় থানাত ৰাখিছে, ভালকেই ৰাখিছে বা যি দেখা পাইছোঁ। গতিকে তেওঁক আমি আমাৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি তেওঁক কৈছিলোঁ, আমাৰ যিজন এছ ডি অ' পি অ' ছাৰ আছিলে তেওঁক আমি কৈছিলোঁ যে এবাৰ আমি তেওঁক লগ কৰিবলৈ দিব নেকি। তেতিয়া কৈছে যে এতিয়া আমি যেতিয়া চি আই ডি এনকোৱাৰী কৰি আছে, গতিকে আপোনালোকক আমি লগ কৰাই দিম, আমি চিন্তা কৰিব নালাগে, আপোনালোকক লগ কৰাই দিওঁ, আমি আপোনালোকৰ লগতে আছোঁ বুলি তেওঁলোকে কৈছে। আৰু আমি সেইটো কাৰণে দেখিছোঁ যিটো এটা চলি আছে তদন্ত, তাৰ ওপৰত আমি বেছিকৈ নাই যোৱা, কিন্তু তেওঁক আমি খুব সোনকালে লগ কৰিম। জুনমণিৰ মৃত্যুৰ চি বি আই তদন্ত বিচাৰি প্ৰতিবাদ সাব্যস্ত কৰিছে বিভিন্ন দল সংগঠনেও। জুনমণিৰ মৃত্যুৰ সঠিক তদন্ত বিচাৰি বকুত নিখিল ৰাভা ছাত্ৰ সন্থাৰ প্ৰতিবাদ। নগাঁৱত মুখ্যমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰিলে এ জে ৱাই চি পিয়ে। যিহেতু চি আই ডি অসম চৰকাৰৰে এটা বিভাগ হয় বা অসম আৰক্ষীৰে এটা পাৰ্ট হয়, গতিকে আমাৰ ইয়াত সন্দেহ কৰাৰ কথা নাই, যদিও ক'ৰবাত আমাৰ নিশ্চয় অলপ হ'লেও সন্দেহ থাকি যাব। সেইকাৰণে আমি চি বি আইৰ তদন্ত আমি বিচাৰিছোঁ। আমি ৰাভাজাতীয় সংগঠনসমূহে চি বি আইৰ তদন্ত আমি বিচাৰিছোঁ। ইতিমধ্যে পৰিয়ালেও চি বি আই তদন্ত কৰাটো বিচাৰিছে যাতে জুনমণিয়ে ন্যায় পায়। জুনমণি ৰাভাৰ মৃত্যুক লৈ মুখ খুলিছে অৱসৰপ্ৰাপ্ত আই জি পি ভায়লেট বৰুৱাই। সংবাদ মাধ্যমৰ আগত প্ৰাক্তন আৰক্ষী বিষয়াগৰাকীৰ তাৎপৰ্যপূৰ্ণ মন্তব্য। জুনমণিৰ মৃত্যুৱে উদঙালে দুখন জিলাৰ আৰক্ষীৰ অন্তৰ্কণ্ডল। আৰক্ষীৰ সমন্বয়হীনতাৰ বাবেই সংঘটিত হৈছে এনে ঘটনা। দুৰ্ঘটনাত পতিত বাহন আৰু মৃতদেহৰ শৰীৰৰ মাজত পাৰ্থক্য আছে। দেখিছোঁ যে দুইখন ডিষ্ট্ৰিক্টৰ পুলিচৰ মাজত অকণমান হেৰিটো, কোঅৰ্ডিনেশ্যনটো অলপ কম হৈছে নেকি?
আৰু ছেকেণ্ডলি আৰু মই যি দেখিছোঁ এছ পি এজনে তেওঁৰ আণ্ডাৰত থকা সকলোখিনি অফিচাৰৰ গতিবিধি সকলো জানিব লাগিব, কোনে কি কৰিছে, পাৰফৰ্ম কেনেকুৱা কৰি আছে, কি নাই, ক'ৰবাত কিবা ইলিগেলিটি হৈছে নেকি, ইৰেগুলাৰিটি হৈছে নেকি, সেইখিনি জানিব লাগিব, জানি পেলাই তেওঁ একশ্যন ল'ব লাগিব। গোটেইখিনি ইৰেগুলাৰিটি কি আছে বা ৰেগুলাৰিটি কি আছে সেইখিনি চি আই ডি বিভাগটো এটা ডাঙৰ বিভাগ, মই তাত থাকি অহা, এইটো চাব লাগিব দুইজন এছ পিৰ মাজত কেনেকুৱা টনা আজোৰা বা কিবা তেনেকুৱা কনফ্লিক্ট বা কিবা কোঅৰ্ডিনেশ্যন লেক অফ কোঅৰ্ডিনেশ্যন আছিল নেকি, সেইটোৱে কথা। আৰু ইনভেষ্টিগেশ্যন যেতিয়া হৈ আছে, চি আই ডিৰ এটা ডাঙৰ ইনভেষ্টিগেশ্যন হৈ আছে, তেতিয়া এইসকল লোকেল অফিচাৰসকলক তাৰ পৰা তদন্তৰ পৰা দূৰত ৰাখিব লাগে। পিছে অসমবাসীয়ে দাবী কৰা ধৰণেৰে জোনমণি ৰাভাৰ ৰহস্যজনক মৃত্যুৰ তদন্ত চি বি আইক হস্তান্তৰ কৰিব নে নাই, সেয়াহে হ'ব লক্ষণীয়। যদি সঁচাকৈয়ে আৰক্ষীৰ তদন্তৰ অন্তত সকলোৱে সন্দেহ কৰাৰ দৰে জোনমণিৰ মৃত্যুৰ বাবে দায়ী স্বয়ং আৰক্ষীয়ে হয়, তেন্তে ইয়াতকৈ হয়তো নিৰ্লজ্জ কথা অসম আৰক্ষী তথা গৃহ বিভাগৰ বাবে আন একোৱেই নহ'ব। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।